এবাৰ আমি বিশেষণ শব্দ অলপ শিকি লওঁ মই লিখি গৈছোঁ আমি প্ৰথমতে যিকোনো বস্তুৰে ভাল বেয়া এইকেইটা আৰম্ভ কৰোঁ ভাল হৈছে দি আৰু এটা শব্দ আছে সা বেয়া চা উচ্চাৰণ বেলেগ এটো হৈছে সা আৰু এটো হৈছে চা ডাঙৰ লুং আৰু সৰু অন আৰু এটা শব্দ ব্যৱহাৰ কৰা হয় সৰু বুজাবলৈ নয় তাৰ পাছত জ্যেষ্ঠ এটুকু আমি ডাঙৰ বুলিয়ে কওঁ ডাঙৰ পি কনিষ্ঠ কনিষ্ঠ মানে সৰু এইটো হৈছে নং ডাঙৰ সৰুৰ ধাৰণাটো অকণমান বেলেগ হয় ডাঙৰ বুলি ক'লে এইটো আকাৰত ডাঙৰ লুং বুজোৱা হৈছে জ্যেষ্ঠ ডাঙৰটো বয়সত ডাঙৰ এইটো পি জ্যেষ্ঠ কনিষ্ঠ পি নং আমি এইকেইটা শব্দ তাইসকলে প্ৰায় ব্যৱহাৰ কৰোঁ পি নং মানে আমি আনহাতে ক'বলৈ গ'লে আমাৰ জ্ঞাতি বা আমি ককাই ভাই বাই ভনী এনেকুৱা ধৰণৰ অৰ্থত পিনং শব্দটো ব্যৱহাৰ কৰোঁ একেলগতে যেতিয়া পি আৰু নং লগ হয় যৌগিক শব্দ হয় সেইটো এটা বেলেগ বিষয়ত পৰিব বাৰু বেলেগ এটা লেচনত পৰিব তথাপিও মই একেবাৰতে কৈ গৈছোঁ ওখ চুং চাপৰ টান ধুনীয়া চেন চা টাং নিয়া চাত চেন মানে ধুনীয়া ছোৱালীবোৰক ধুনীয়া বুলি কোৱা হয় ফুলক ধুনীয়া বুলি কোৱা হয় মোহনীয়া বুলি কোৱা হয় চেন ঠিক একেদৰে সুন্দৰ বুজাবলৈ আমি কণ শব্দটো পাওঁ বা গাম বুলিও এটা শব্দ পাওঁ বেয়া ইয়াত বেয়া এটা লিখিলেওতো বেয়া নহয় কুৎসিত বুলি ক'ব লাগিব টো ফক ডাঠ না মানে ডাঠ পাতল এইটো হৈছে মাও আমি বিশেষ্য শব্দৰ দোষ গুণ অৱস্থা পৰিমাণ এইবোৰ বুজাবলৈ এই বিশেষণ শব্দবোৰ ব্যৱহাৰ কৰোঁ ইয়াত এতিয়া আমাৰ সংখ্যাসমূহো বিশেষণত পৰে সেই সংখ্যাকেইটাও মই লিখি দিওঁ এক ইয়াক কোৱা হয় লং লা টাংটো গা চাত লং মানে এক দুই হৈছে চং মানে দুই তিনি চাম চাৰি চি পাঁচ সা
Soy. এখিনিতে আৰু এটা কথা থাকি গৈছে মই এটো লিখিম বাৰু অকমান আতৰলে লিখিছো 6 ৰূপ 7 চিত 8 পেট No, cow, dog, sheep. A corpora the holoke, hoinkakini, and at her name was Haran Koraha, Motahoe, our tarlogote, hoinkahamu, Ami, Hosora sor, Bibohara Kora, Likhatu, Likhapododitu, Liku. Long to and at লিখা হয় song sam si ha soy to ami একৰ পৰা 10 লৈকে সংখ্যাখিনি এনে ধৰণে উচ্চাৰণ কৰিব লাগিব কিন্তু তাৰ লগতে সংখ্যাবোৰ কেনেকৈ লিখে হেতু আমি জানিব লাগিব 1 বা লং এটো হৈছে এনেকৈ লিখা হয় সং 2 সাম সি হা ৰূপ Chit Pet Cow Aru Sip A corpora de holeke and ake Likha hoi bak Usaran kora hoi Tarpasodami Egharo Baro Adik and ake puhim Egharo কুয়া হব সিপ ইট বারো সিপ সং তার পাছত 13 14 15 এনেকে সিপ সাম সিপ সি সিপ হা সিপ রুক সিপ চেট Sip pet, sip cow, song sip, ba sow. Song sip, mane, bees, duido, bulu quahoe, ba sow, mane, curry. Duida hobdoe, bibo harkora de kazae. Bisor pisotako the tiami ekois bulicom, the tiako ekois. Song sip it anagakom bais song sip song taste song sip sam anagak hoi goi thakibo aru ekebare niranoboi loike cow sip cow তাৰমানে 21 টো যেনেকে সংক্ষিপ্ত ইট হৈছে 31 হলে সাম সিপ ইট 41 হলে সি সিপ ইট 51 হলে হা সিপ ইট আৰু তাৰ পিছৰখিনি 52 হলে হা সিপ সং হা সিপ সাম এনেকে আগবাঢ়ি যাব আৰু 99 লৈকে এই পদ্ধতিৰে আমি গণনা কৰি যাম 99 এটো হ'ব কাও সিপ কাও কাও সিপ কাও 99 তাৰ পাছত শব্দটো আহিলে খ বুলি ক'লে পাক আৰু
আমি যদি কওঁ এশ তিনিশ সাতশ এনেকৈ ক'ব এশ বুলি ক'বলগীয়া হ'লে কম পাক লং তিনিশ ক'বলগীয়া হ'লে আমি কম চাম পাক সাতশ চিত পাক এনেকৈ গণনা কৰি গৈ থাকিম খৰ পিছত আহিলে আমাৰ হাজাৰ হাজাৰ কোৱা হয় ৰিং এহেজাৰ পাঁচ হেজাৰ এহেজাৰ বুলি ক'লে হ'ব ৰিং লং আৰু পাঁচ হাজাৰ বুলি ক'লে হ'ব হা ৰিং ঠিক তেনেদৰে ন হেজাৰ বুলি ক'লেও কাও ৰিং এনেকৈ ক'ব লাগিব এইখিনিতে এটা পাৰ্থক্য দেখা পোৱা যায় আমি যেতিয়া এক শব্দটো বুজাওঁ পাক লং লংটো পিছলৈ গৈছে এক সংখ্যাটো সদায় পিছতে বহিব আৰু একতকৈ যেতিয়া বেছি হয় বহুবচন হয় তেতিয়া আগত বহে পাক লং ৰিং লং এনেকৈ হয় আৰু একতকৈ যেতিয়া বেছি হয় চাম পাক চি পাক হা পাক চাম ৰিং হা ৰিং এনেকৈ হ'ব সংখ্যাখিনিৰ বিষয়ে এইখিনিয়ে ইয়াৰ পাছত আমি পাছৰ পাঠ সৰ্বনাম শব্দসমূহ শিকিম